হেল্ল' মোৰ ইউটিউব ফেমিলি মেম্বাৰ্ছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি আমি গৈ আছোঁ বাজেং দবালৈ। চাব পৰা আমি এতিয়া স্কুটিত তেলখিনি ভৰাই লওঁ, তাৰপিছত যাম গাইছ। এই বাজেং দবাৰ ৰাস্তাখিনি বহুত ধুনীয়া আছে। আপোনালোকক অলপমান চিনেমেটিক ভিডিঅ' দেখাম, আপোনালোকে চাই থাকক। বিনা তেলত যাব পাৰি গাইছ, ইয়াত চাব পৰা পুৰা খালে খাল। ষ্টাৰ্ট নকৰাকৈ গৈ আছোঁ আমি এতিয়া বাজেং দবা ফালে। আপোনালোকক আগৰ দৃশ্য দেখাম। চ' ফাইনেলি গাইছ আমি আহি পালোঁ এইটো চাব পৰা বাজেং দবা। এতিয়া আমি বাজেং দবাত অলপমান ফটোশ্বুট কৰিম, আপোনালোকক দেখাম। এইটো চাব পৰা তুৰা যোৱা ৰাস্তা। বাজেং গাইছ, বাজেং।